কোৱা হেলো গাইজ মজা লাগিছে অ ৱেলকাম টু মাই ইউটিউব চেনেল ৰূপজী গল অসম। আজি আমাৰ ঘৰত মানে ডাঙৰ বা আহিছে, তো মোৰ ভাগিনীলৈ ব্লগ বনাব বোলে, তো ব্লগ চোন সিহঁতৰ ব্লগবিলাক চাই যাওঁ। দিয়া বাবু কোৱা, হাই এভৰিৱান, মোৰ নাম হেলিনা শইকীয়া। মই গৰম বন্ধ বুলি মামাহঁতৰ ঘৰলৈ ফুৰিবলৈ আহিছিলোঁ। তাৰপিছত মই ৰূপমামা মই মানে ব্লগ বনাই বুলি গম পাইছিলোঁ। মই আগতে কৈ থৈ দিছিলোঁ যে মই ইয়াৰ লগত এটা ব্লগত থাকিম, আৰু এতিয়া মোক এতিয়া মানে মই ব্লগ বনাই আছোঁ। সিহঁতে বাহিৰত বহি আছে, ব'লক চাওঁ সিহঁতে কি কৰি আছে। গছৰ তলত বোলে বতাহ মাৰি আছে, বতাহ লৈ আছে, ব'লক চাব। এইটো ভাইটি, এজনী আইতা, ভাইটি আইতা। তাৰপাছত এয়া ইফালে মামা, আৰু এইটো টিকলুটো। হাই হাই, হেলো গাইজ, আমি মামা মামা ব'লকচোন আমি দুটামান কুৱেশ্যন সুধোঁ আইতা আৰু লগতে খালা দুটাক। এয়া আমি ওপৰৰ পৰা আহি পালোঁ। অ আইতা, তুমি এতিয়া গছৰ তলত কিয় বহি আছা? বহুত গৰম যে ভিতৰত থাকিবই নোৱাৰি, ভিতৰত এনেকৈ ফেনৰ কথা গাতেই নালাগে, সেইকাৰণে আৰু ইয়াৰ ফুলৰ তলতে বহি পেলাই অকণমান ঠাণ্ডা বতাহ লৈ আছোঁ। ভাল লাগিছে এতিয়া ইয়াত বিচনী লৈ লৈ বিচ বহি আছোঁ, ইয়াৰ মাটিকেইটাক লগত লৈ। আৰু আৰু মই আছোঁ মেইন মালিক। হেল্ল' গাইজ, আৰু ইয়াত বাহত বাহত বাহলীয় সেয়া বাহলীয়া মোৰ মামা, এইটো মোৰ সৰু বাবুটো, এইটো বা, এইটো মই। আমি ঘৰতে একচুৱেলি কি কৰি থাকোঁ, আজি আমি ঘৰুৱা ব্লগ দেখুৱাম। তো মানে আমাৰ দাদাই মানে পেৰামেডিকেলত কৰিছিলতো, তেতিয়া মানে এদিন প্ৰেচাৰ মানে মানে প্ৰেচাৰ জুখিবৰ কাৰণে শিকাই দিছিলোঁ। তো আজি মই আমাৰ বৰমা প্ৰেচাৰ কাকো বেয়া কৰি আছে, প্ৰেচাৰটো চাই দিওঁ কি হয়। তো ব্লগটো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ পৰাই। ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।